কেইটামান কল আহিলে যেতিয়া মই ৰিচিভ কৰি কওঁ যে মই খানা বনাই আছোঁ তেতিয়া কিছুমানৰ ৰিপ্লাই এনেকুৱা হয় যে বৰ্ষা ইউ টু কেণ্ড কুক মানে এই বস্তুটো কিয় মই কি খানা বনাব নোৱাৰোঁ নেকি বা এবাৰ আপোনালোকে আহি খাই চাবচোন কেনেকুৱা লাগে মই বনোৱা খানা এনেকুৱা লাগে যেন কিছুমানে ভাবে যে হাঁ তাই ভিডিঅ' বনাই আছে বা তাই ছ'চিয়েল মিডিয়াত বেছি এক্টিভ হৈ আছে বা তাই এক্টিভিষ্ট অকণমান তাই বাহিৰৰ ৱৰ্ল্ডৰ লগত বেছি মডাৰ্ণ ৱৰ্ল্ডৰ লগত বেছি আছে সেইবাবে চাগে ঘৰৰ কাম এটাও নোৱাৰে ইজ এ থ্ৰু যোনে এইবোৰৰ ক্ষেত্ৰত আছে মানে যোনে এইবোৰ কাম কৰি আছে মোৰ দৰে ছোৱালী হৈ আউটিং বেছি কৰি আছে তেওঁলোক কি ঘৰত খানা নবনায় নেকি মোক কমেণ্টত জনাবচোন আৰু বহুতৰে মনত এনেকুৱাই ফিল আহে যে বা এনেকুৱা ভাৱ আহে যে চাগে মই ঘৰত একো নকৰোঁ জাষ্ট এভৰিথিং বেলেগে কৰে কোনে কৰিব বেলেগে মোৰ কামটো মই নিজে কৰিবই লাগিব খানা বনোৱা কথা হওক বা বেলেগ কামেই হওক নিজৰ কাপোৰ ধোৱা বাচন ধোৱা ঘৰৰ কামখিনিতো আমি নিজেই কৰিব লাগিব হয়নে নাই কিন্তু কিছুমান বস্তু এনেকুৱা হয় বাহিৰৰ যেতিয়া আমি কিবা এটা কৰিব যাওঁ বা বাহিৰত কেতিয়াবা কিবা প্ৰগ্ৰাম কৰিব যাওঁ বা ফুৰিব যাওঁ তেতিয়া আমি ব্লগটো বনাওঁ বাট ঘৰত যেতিয়া বহি থাকোঁ বা ঘৰৰ কাম যেতিয়া কৰি থাকোঁ তেতিয়া ব্লগটো নবনাওঁ সেইকাৰণে চাগে এই পইশ্যন এৰাইজ হয় যে তাই ঘৰত কি কৰেনো ঘৰত একোৱেই নকৰে চাগে সেইকাৰণে ব্লগ নবনায় বাট য়েছ ঘৰত কাম কৰিবই লাগে অলপ চলপকৈ হলেও হয় বহুত টাইম দিব নোৱাৰোঁ বেলেগ যেনেকৈ বেলেগ ঘৰৰ বোৱাৰী হওক বা ছোৱালী হওক যেনেকৈ টাইম দিয়ে ঘৰত তেনেকৈ টাইম নিশ্চয় দিব নোৱাৰোঁ বাট যিখিনি টাইম দিওঁ ভালকৈ দিওঁ ঘৰখনত আৰু আজি আহিছিলোঁ মই মোৰ মাৰ ঘৰত আৰু মা আহি ক'ল যে যোৱাকালিৰ মাছ অনা আছে মাছ ভজাই আছে তুমি এখন নৰসিংহ পাতেৰে আঞ্জা বনোৱা চ' এনেকৈ নৰসিংহ পাত পাতি লৈ সিহঁতৰ লগত তাৰমানে আঞ্জা বনাবলৈ ল'লোঁ আৰু এনেধৰণে আঞ্জাখন বনোৱাৰ কাৰণে প্ৰিপেয়াৰ কৰি আছিলোঁ আদা নহৰুৰ লগতে নৰসিংহ আৰু জলকীয়া পিচি লৈছোঁ আৰু এনেধৰণে আঞ্জাখন বনাই আছোঁ সকলোৱে মিলি জুলি একেলগ হৈ খাম বুলি এনেকৈ প্ৰস্তুতি চলাইছোঁ আৰু আমাৰ জীৱনটো কি জীৱনটো হ'ল দুদিনীয়া সেইকাৰণে কিছুমান সময় ঘৰত সকলোৱে দিয়াটো উচিত যিমানে বিজি শ্বিডিউল নহওক কিয় আৰু স্পেচিয়েলি ছোৱালীবোৰ যোনবোৰ বিয়া হৈ গুচি যায় নিজৰ ঘৰত কেতিয়াবা মানে ঘৰৰো পৰিয়ালৰ মন যায় মানে মাঘৰ পৰিয়ালৰ মন যায় যে ছোৱালীৰ হাতৰ এসাঁজ খাম সো তেন আজি মা কল যে দিন তোমার হাতর একটু খাওয়া নাই আজি তুমি কিনা এটা বনয়া তো আমি দেখ মাছ আছে আনা তো মাছ আছে মা কল মাসে কি বনা যায় তারপর চালো যে নরসিংহ পাতো আছে ঘরের বাইরতে গছতে সো সিম্পল এটা থলুয়া খানা একদম সিম্পল পদ্ধতি র বনাই দিয়ে বনাবলৈ বনাবলে আৰু এই বস্তুটো কেও কই যে বহুতে ফোন করলে এনেকা হয় কারণ রিচেটলি বহুতে মোট খবর ল'বলৈ ফোন কৰে আৰু তেতিয়া মই কওঁ যে অঁ মই খানা বনাই আছোঁ তেনেকুৱা তুমি খানা বনাব পাৰা নেকি এনেকুৱা বেয়া লাগে যে হা মই ইমানো বেয়া খানা নবনাওঁ এবাৰ যোনে খাইছে নিশ্চয় গম পাইছে যে ইমানতো বেয়া নহয় লাইক হাণ্ড্ৰেডৰ ভিতৰত কিমান দিব এটলিষ্ট ছেভেণ্টি টু ছেভেণ্টি ফাইভ পাই যাম এনেকুৱা নিজৰ ওপৰত কনফিডেঞ্চ আছে চ' এনেধৰণে খানা বনাবলৈ ল'লোঁ আৰু যিহেতু নৰ্মেল দেই আমি ফুৰিবই আহিছিলোঁ ৰ'ব ঘৰত একো কাম নাছিল বাবে অকণমান মাৰ ঘৰত আহিছিলোঁ দুটাই আৰু এনেধৰণে পিঁয়াজ নহৰুখিনি ভাজি লৈ তাতে ভালদৰে মছলাখিনি দি তাতে মই নৰসিংহ পাতৰ পেষ্টখিনি ঢালি দিছোঁ আৰু তাতে লগতে জলকীয়াও পেষ্ট কৰি লৈছিলোঁ চ' এনেকৈ ভাপত দি লৈছোঁ আৰু মইতো ৰেচিপি কই থকা নাই এক্চুয়ালি মই রেসিপি মই ব্লগিং মানে মই কি ব্লগ আছোঁ এই মই নিজেও বুজি পোৱা নাই একচুয়ালি যেতিয়া ব্লগ বনাওঁ তেতিয়া মানে নিজে মোবাইলটো উঠাই বকি বকি ব্লগ বনাব একদম মন না যায় চব সব সময় সব সিটুয়েশন এনেক বনও না যায় কারণে আজিকালি অকাল শুট করে থাক পিছতহে ভইচ দিওঁ নাজানো এই ভূতটুকু সোমাইছে মাথাত যে দিব পৰা যাব মানে ভয়েসট লোক অকান কনফিডেন্স পাইছো বিকজ আপোনালোকে ভাল রেসপন্স কৰিছে চাই ভাল লাগে বুলিয়েই কৈছে চ' এনেধৰণে আৰু তাৰপিছত কি মাছৰ ডিম একদম কম পৰিমাণত আছিল আৰু আমাৰ মাছৰ ডিম লৈ আমাৰ ঘৰত কি হয় বহুত কাজি হয় সেইকাৰণে মা অকল তুমি মাছৰ ডিমখিনি ইয়াতে ভাঙি দিয়া তেতিয়া এটা বেলেগ ফ্লেভাৰো আহিব জোলটোত আৰু অলপ বেলেগ টেষ্টো হ'ব আৰু তোমালোকৰ কাজিয়াখনো ভাঙি যাব মাছৰ ডিমৰ কাৰণে চ' তেনেকুৱাই কৰিলোঁ একচুৱেলি এই সৰু সৰু বুদ্ধিবোৰ অকল আমাৰ মাহে দিব পাৰি দেই আমাৰ মাথাত কিন্তু কেতিয়াও নাহে মাছৰ ডিম যদি থাকিল হয় এনে অলপমান কি কৰিলোঁহে আমি কাঁহিয়ে পেলালোঁহে অকলে অকলে বাট এইটো চাওকচোন এজন গৃহিণীয়ে কেনেকৈ চবৰে কথা ভাবি এটা পাকঘৰ চলায় আৰু কঠিয়াই ফেমিলিখন চলায় এইটোৰে প্ৰমাণ চ' এনেধৰণে আৰু ফটাফট এনেকৈ ছাইডতে বহাই দিল মাহ পটল ভাজি পটল একদম সৰু সৰুকৈ কাটি লৈছে আৰু এয়া মোৰ জোল অলমষ্ট ৰেডি আৰু অকণমান ভাপতি মাছকেইটা ঢালি দিলেই এইখিনি ৰেডি হৈ যাব আৰু এয়া মাছ ঢালিবলৈ লৈছোঁ মানে মাহ ঢালি দিছে মাছকেইটা ঢালি দিয়াৰ পিছতে একদম জোল ৰেডি আৰু যিহেতু ভালেখিনি গৰম পৰিছে আৰু গৰম পৰাৰ লগতে এতিয়া কি হৈছে বতৰটো বহুত চেঞ্জ হৈ গৈছে মানে কেতিয়া বৰষুণ দিয়ে কেতিয়া ৰ'দ দিয়ে একদম ঠিক নাই আৰু এই বতৰত মানে নৰসিংহৰ পাতৰ বহুত গুণ আছে যে এইকেইটা বতৰত যোনটো আমাৰ ডিহাইড্ৰেশ্যন হয় যদিও বৰষুণ পৰি আছে আমাৰ বাহিৰত বাট আমাৰ বডিয়ে বহুত পানী কনজিউম কৰিব লাগে মানে ডিহাইড্ৰেট বেছি কৰে চ' এই ডিহাইড্ৰেচনৰ পৰা আমাক এই নৰসিংহৰ পাতে বা নৰসিংহ যদি পাতো খাওঁ পেষ্ট কৰিও আমি ৰসটো খাওঁ বা এনেকৈ চোল বনায়ক খাওঁ যিকোনোভাৱে হওক বহুত মানে আমাক উপকাৰ কৰে সেইকাৰণে ছিজনত এবাৰ হ'লেও খাব লাগে আৰু এয়া ভাত হৈ গ'ল আৰু চাওকচোন ভাতটো কেইবাৰ আমি এনেকৈ মা আৰু মই কেইবাৰ মানে দেখুৱাম বুলি ডিজাইন কৰি লৈছোঁ মানে যেনেকৈ ফুড ব্লগছবোৰত দেখাই মাক কৈ আছিলোঁ অকণমান ডিজাইন কৰি কৰোঁ বলাচোন আৰু এনেধৰণে চাওক না একদম পূৰা ডিজাইন কৰি মাছৰ জোল আগতে ঢালি লৈছোঁ তাৰপিছত কিবা কিবি দিছোঁ মানে পটল ভাজি তাৰপিছত দাইল আছিল বহুত কিবা কিবি আছিল তেনেকৈ পূৰা সজাই লৈছোঁ আৰু এতিয়া মা কৈ আছিল তই ফুড ব্লগৰচোন বনাব পাৰ কিবা কিবি বনাই বনাই মই ক'লোঁ এই শ্ৰাম এই ব্লগে মোৰ মানুহবোৰে ভালকৈ নাচায় আৰু ফুড ব্লগ বনামনে তেতিয়া আৰু নাচাব মানুহে ব'ৰ হৈ যাব আৰু ফুড ব্লগ বনাবৰ মোৰ ইমান সাহস নাই কাৰণ ইমানো মই কুক নহয় বা মোৰ ইমানো সেই নাই যে মই ফুড ব্লগ বনাই থাকিব পাৰিম বা এক্সপ্ল'ৰ কৰি থাকিব পাৰিম কিটচেনত আৰু ক'বলৈ গ'লে টাইমৰো বহুত অভাৱ কাৰণ উইকটোত চাগে মোৰ নিজের পার্সনেল কাম হোক বা ডান্সর কাম হোক উইক প্রত্যেকটা বারোটেম প্রাইভেট কৰি হোক বা নিজের ইনস্টিটিউশন খনতে হোক ক্লাসেসব থাকে সো একদমই টাইম দিব নো সো তাদের মাজতেই এনেকে ব্লগ শ্লগ অকান বনায় থাকো আর বাট ফুড ব্লগ বনালে বহুত ৰেডি ৰাখিব রেডি রাখবেন ধৈর্য নাই আর কোবলে গেলে অনুষ্ঠান ইন্টারেস্টও সে প্রতি কম সেই কারণে নবনা আর যে আসে আস ভালে আসো আর এইয়া খাই বই ইভিনিং ক্লাছ কৰিব ক'লোৱেই নহয় ভিজিট শ্বেডিউল ইভিনিং ক্লাছ কৰিব আহিলেও এটা প্ৰাইভেট মই ক্লাছ কৰাই আছিলোঁ চ' প্ৰাইভেট এটা ষ্টুডেণ্টৰ ঘৰত আহিলোঁ এয়া মেৰিলিন তাইক প্ৰাইভেট কাথাক ক্লাছ লৈ আছোঁ যিহেতু তাই কথাকত নতুনকৈ এডমিশ্যন লৈছে চ' এক্সাম ফেচ কৰিব তাই এই জুলাই মাহৰ লাষ্টতে সো তাইক এটা এক্সট্রাকে ক্লাস আছিল তার পিছতে মোট আরো এজনী স্টুডেন্ট ব্রিটিস ঘৰত মই গলো গলো ভালেখিনেরি হল যেতালে ব্রিটিস কার ঘর গেছো আর তাইক মই প্রিপেয়ন কৰি আসো তাই ডিস্ট্রিক্ট ৰবীন্দ্ৰ উপর রবীন্দ্রনৃত্য কম্পিটিশন হৈছে সো ষ্টেট লভল যাব তাৰ কাৰণে প্রিপেয়ারেশন চলাই আসল আর ঘৰটো সা দিলে বহুত কবা দিলে একচুয়ালি এনেকে থাকিলে না খুব বেশি হয়ে যায় আর দিলেও মানা করব নলো আর এ কষ্ট করে থাকলে ডান্স কৰাই শিকাই থাকলে বহুত বেছি ভোক লাগে সো বহুত খাই আর আজির ভ্লগট এনেক সামরণি এয়া এসে ক্রিতেস্কার ভন্টি যাই আমার ভাস্কৰ লগত একদিন বেস্ট ফ্রেন্ড আর সো আজির ভ্লগট ইমানতে সামরণি মারি আশা করছো ভাল পাব আর মূর অলপ অল্প সুর সু আগবঢ়াই আগবাই লো আর ভাল লাইক কমেন্ট শেয়ার করব সো বাই।